Hello, my dear students. Moi Hemanta Deka, তোমালোকৰ মৰমৰ স্পোকেন ইংলিছৰ স্যাৰ। আজি মই আলোচনা কৰিবলৈ ওলাইছো according to এই বিষয়ে। তো according to মানে অসমীয়াত কি হয়? ইয়াৰ অৰ্থটো হৈছে মতে। তাৰ মতে, তাইৰ মতে, এই যে মতেটো আছে, সেই অৰ্থটোই কৰে। তো কিছুমান সেন্টেন্সৰ জৰিয়তে মই বুজাম কথাটো। প্ৰথম সেন্টেন্স মই কৈছো যেনেকে according to him the restaurant is good. তাৰ মতে ৰেষ্টুৰেণ্টখন ভাল। তেনেকুৱা হ'ব পাৰে। দ্বিতীয় এক্সাম্পল দিছো মই। দ্বিতীয় এক্সাম্পল কেনেকৈ দিম? He was absent according to our records. আমাৰ ৰেকৰ্ডৰ মতে he absent আছিলে। তেনেকুৱা হ'ব পাৰে। তৃতীয় এক্সাম্পল we did everything according to his instructions. আমি সকলো তাৰ ইনষ্ট্ৰাকশন মতে কৰিছিলোঁ। তাৰ ইনষ্ট্ৰাকশন মতে আমি সকলোখিনি কৰিছিলোঁ। তেনেকুৱা হ'ব পাৰে। নেক্সট এক্সাম্পল দিবলৈ ওলাইছো everything was done according to the plan. সকলোখিনি প্ল্যান মতে কৰা হৈছিলে। এনেকুৱা হ'ব পাৰে। তাৰ পিছৰ সেন্টেন্স আকৌ আহিছো The salary will be fixed according to your qualification. দৰমহাটো তোমাৰ কোৱালিফিকেশন অনুযায়ী কোৱালিফিকেশন মতে নিৰ্ধাৰিত কৰা হ'ব। তেনেকুৱাকৈ আমি ক'ব পাৰোঁ। আৰু ইয়াৰ পিছৰ সেন্টেন্স আহিব পিছৰ হৈছে যে সেন্টেন্স বুলি নকওঁ মই চাবা যে আমি মতে বুলি ক'ব লাগিলে according to লগাব যেনেকৈ মই কৈছো according to the book কিতাপখনৰ মতে according to মহাত্মা গান্ধীৰ মতে সত্যৰ সদায় জয় এইখিনি মই নকওঁ বাৰু মানে লগাই দিব পাৰি এনেকৈ according to বুদ্ধিজম বুদ্ধ ধৰ্মৰ মতে প্ৰাণী হত্যা মহাপাপ তেনেকুৱা হ'ব পাৰে। তো বিভিন্ন সেন্টেন্স আমি বনাব পাৰোঁ কিন্তু এটা কথা এইখিনিতে মনত ৰাখিবা যদিও মই কৈছো যে according to মানে মতে কিন্তু যদি ক'বলগীয়া হয় যে মোৰ মতে নাইবা আমাৰ মতে তেতিয়া কিন্তু তুমি according to me নাইবা according to us ব্যৱহাৰ নকৰিবা। এইটো বেয়া শুনি আচলতে। বাকি সবতে according to him according to সবতে খাটিব কিন্তু খালি মোৰ মতে নাইবা আমাৰ মতে যদি ক'ব লাগে তেতিয়া তুমি এনেকৈ ক'লেহে বেছি ভাল লাগিব যে in my opinion according to me সলনি in my opinion you should not go. মোৰ মতে তুমি যোৱা উচিত নহয় বা in our opinion you should not go. আমাৰ মতে তুমি যোৱা উচিত নহয় এনেকুৱাকৈ ক'লে বেছি ভাল লাগিব। অৱশ্যে এটা কথা থাকে আমি in my opinion নাইবা in our opinion বুলি নকৈ পেলাই আমি from my point of view from our point of view এনেকৈও ক'ব পাৰোঁ। সেইটো ক'ব পাৰা তুমি কিন্তু নৰ্মেলি in my opinion in our opinion এইটোৱে বেছি কমন হয়। আজিৰ ভিডিঅ'টো ইমানতে সামৰিম। থেংক ইউ। লগ পাম পুনৰ নেক্সট ভিডিঅ'ত। থেংক ইউ so much. বাই বাই।